আৰু সেইবোৰ কুৱেশ্যন তেওঁলোকে সোধে যিবোৰৰ ঘৰৰ ল'ৰা ছোৱালীয়ে একো নকৰে, যিবোৰৰ ঘৰৰ ল'ৰা ছোৱালীয়ে বহি থাকে, ঘৰৰ বাপেকৰ পইচাৰে খাই আছে, আৰু তেওঁলোকে আকৌ ৰাস্তাত বেলেগ এটা ল'ৰা ওলালে, যদি অলপ তেওঁলোকতকৈ মধ্যবিত্ত পৰিয়ালৰ বা দুখীয়া ল'ৰা ছোৱালী হয়, যে তয়ো এক্সামটো দিয়া নাছিলি নেকি, বা তই কিবা পঢ়িব নোৱাৰা নেকি, ৰানিং কৰিব নোৱাৰা নেকি, ইমান পদ ওলাই আছে এপ্লাই কৰিব নোৱাৰা নেকি। কিছুমান ল'ৰা ছোৱালীয়ে মানে কেতিয়াবা মাথাত ইমান প্ৰেছাৰ ল'ব লগা হয় এটা বিশেষ কুৱেশ্যনৰ বাবে। সেই কুৱেশ্যনটো হ'ল কি, একো চাকৰিৰ বাবে প্ৰিপেৰেশ্যন কৰা নাই নেকি, বা একো চাকৰি পোৱা নাই নেকি, এতিয়ালৈকে একো এক্সাম দিয়া নাই নেকি, পাছ কৰিব পৰা নাই নেকি, ইণ্টাৰভিউ দিয়া নাই নেকি, ইণ্টাৰভিউ পাছ কৰিব নোৱাৰা নেকি, ফিজিকেলত দৌৰিব নোৱাৰা নেকি, পঢ়িব নোৱাৰা নেকি, এনেকুৱা ধৰণৰ কুৱেশ্যনৰ সন্মুখীন হ'ব লগা হয়। যেতিয়া কেইটামান ল'ৰা ছোৱালীয়ে চাকৰি পায়, কেইটামান ল'ৰা চাকৰি পোৱাৰ লগে লগে বাকীকেইজন ল'ৰাৰ তাতো প্ৰভাৱ পৰি যায়, বাকীকেইজন ল'ৰাৰ তাতো বেলেগৰ পৰা কুৱেশ্যন আহি যায় যে সিহঁতৰ ল'ৰাটোৱে চাকৰি পালে, ইহঁতৰ ছোৱালীজনী চাকৰি পালে, তই কিয় পোৱা নাই, তই কি কৰা নাই, তই পঢ়িব নোৱাৰা নেকি, দৌৰিব নোৱাৰা নেকি, অসমত কিমান চাকৰি ওলাই আছে, কিয় নিজে একো কৰিব পৰা নাই, এনেকুৱা ধৰণৰ কুৱেশ্যনৰ সন্মুখীন হ'ব লগা হয় মোৰ দৰে বয়সৰ ল'ৰা ছোৱালীয়ে। যেতিয়া আপোনাৰ এটা বিশেষ বয়স হৈ যাব, যেতিয়া আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিব, ডিগ্ৰী পাছ কৰিব, তেতিয়া আপোনালোকৰ মনত কি হৈ আছে সেইটো বেলেগে নাজানে, আপোনাৰ লাইফত কি চলি আছে আপোনাৰ ষ্ট্ৰাগলটো কিন্তু দেখা নাপায়, আপোনাৰ কষ্ট তেওঁলোকে দেখা নাপায়, কেৱল মনত এটা কুৱেশ্যন সুধি নিজৰ মানে কি বিচাৰিছে, মোৰ মনত কি সোমাই আছে, মোৰ মনত কিমান কষ্ট সোমাই আছে সেই কথাটো দেখা নাপায়। কেতিয়াবা বহু ল'ৰা ছোৱালীয়ে কষ্ট কৰিও সফল হ'ব নোৱাৰে, কেৱল তেওঁলোকৰ লাকে নিমিলায়, সেইটো ক্ষেত্ৰত বহু ল'ৰা ছোৱালীয়ে হাৰ মানিও যায়। কিন্তু কিছুমান মানুহে তথাপিও মানে সেই ল'ৰাজনক কুৱেশ্যনটো সোধাৰ পিছত বহুতে কষ্ট পায় বুলি কেতিয়াও নাভাবে, কিন্তু সেই ল'ৰাজন যে ইমান ৰ'দত দৌৰি আছে সেই কথাটো দেখা নাপায়, তাৰ যে দৌৰিব জোতা নাই সেই কথাটো দেখা নাপায়, কিন্তু ছাকচেছ হোৱাৰ দিনা আহিব বা ক'ব যে কিমান কষ্টৰ ফলত চাকৰিটো পাইছে, মিঠাই খুৱাব লাগে, পাৰ্টি দিব লাগে, কিন্তু তেওঁৰ কষ্টটো কোনেও দেখা নাই, বা তেওঁৰো যে ইমান কষ্ট এনেকুৱাকৈ গৈছে সেইটো কোনেও দেখা নাছিল। সেইবোৰ বাৰু পিছৰ কথা, এতিয়া বহু ল'ৰা ছোৱালী চাকৰি পালে, বহুত বেছি ভাল লাগিছে, বহু ল'ৰা ছোৱালী কষ্ট কৰি চাকৰি পাইছে, চাকৰিটো সৰু ডাঙৰ বুলি কোনো কথা নাই, চাকৰি এটা পাইছে তেওঁলোকৰ বাবে সেইটো সপোন আছিল, তেওঁলোকে কষ্টৰ ফলত পাইছে। কিন্তু সেইবুলি যে কিছুমান ল'ৰাক কিছুমান মানুহে টানা মাৰিব যে সি চাকৰি পাইছে তই কিয় নাপালি, সেইটো নহয়। কাৰণ মোৰ য'ত ইণ্টাৰেষ্ট আছে, মোক বহুতে সোধে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ কিয় এক্সাম দিয়া নাই, আৰে ভাই মোৰ লাইফত এটা মোৰ মানে ইণ্টাৰেষ্ট বোলা বস্তু আছে, মোৰ ভাল লগা এটা বস্তু আছে, যিটো বস্তুত মোৰ ভাল নালাগে তাতে মই বেলেগৰ কাৰণে কিয় পৰীক্ষা দিব যাম, তাতে মই ভাল লাগিব লাগিব, মই মোৰ ডিফেন্স লাইনটো আগৰ পৰাই ছিলেক্ট কৰি থৈছোঁ, মই সেইটো লাইনত ভাল পাওঁ, সেইটোৰ বাবে মই 100% লগাওঁ, বা মোৰ লাইফটোত বেলেগ এটা ৰাস্তা আছে সেইটোৰ বাবে মই চেষ্টা কৰোঁ। ঠিক তেনেদৰে বহু ল'ৰা ছোৱালীৰে আছে, কিছুমানৰ বিজনেছ কৰা সপোন আছে, কিছুমানে দোকান দিব, কিছুমানে বেলেগ কাম কৰিব, কিছুমানে বেপাৰ কৰিব বেলেগ বেলেগ, সেই কথাটোত যদি তেওঁলোকক চাকৰি কুৱেশ্যন সোধে হয়তো তেওঁলোকৰ মনটো মৰি যাব, তেওঁলোকে লাইফত আগবাঢ়িব নোৱাৰিব। গতিকে আৰু সেইবোৰ কুৱেশ্যন তেওঁলোকে সোধে যিবোৰৰ ঘৰৰ ল'ৰা ছোৱালীয়ে একো নকৰে, যিবোৰৰ ঘৰৰ ল'ৰা ছোৱালীয়ে বহি থাকে, ঘৰৰ বাপেকৰ পইচাৰে খাই আছে, আৰু তেওঁলোকে আকৌ ৰাস্তাত বেলেগ এটা ল'ৰা ওলালে, যদি অলপ তেওঁলোকতকৈ মধ্যবিত্ত পৰিয়ালৰ বা দুখীয়া ল'ৰা ছোৱালী হয়, যে তয়ো এক্সামটো দিয়া নাছিলি নেকি, বা তই কিবা পঢ়িব নোৱাৰা নেকি, ৰানিং কৰিব নোৱাৰা নেকি, ইমান পদ ওলাই আছে এপ্লাই কৰিব নোৱাৰা নেকি, সেনেকুৱা ধৰণৰ কুৱেশ্যনটো তেওঁলোকৰ পৰাই আহে। গতিকে আপোনালোকক কৈছোঁ, বেলেগৰ কথা শুনা বন্ধ কৰক, আপোনাৰ যিটো মনৰ চইচ সেইটো ছিলেক্ট কৰক। বেলেগে কি কৰিব, বেলেগে ক'ব পাৰিব, খুৱাব নোৱাৰে। আপুনি যদি কেতিয়াবা ছাকচেছ হয় আপোনাৰ তাত আহিব, আপুনি যদি ছাকচেছ নহয় আপোনাক হাঁহিব। গতিকে আপুনি কি কৰিছে কি কৰা নাই সেই কথাটোত নিজৰ বাহিৰে বেলেগক জানিব নিদিব, নিজে কেৱল আপোনাৰ ৰাস্তাত থাকক, শুদ্ধ ৰাস্তাত থাকক, বেলেগৰ অপকাৰ নকৰিব, নিশ্চয় আপোনাৰো এদিন সফল হ'ব। চাকৰি কৰি জীৱনটো কটাম বুলি ভাবিব কোনো দৰকাৰ নাই, কিন্তু আপোনাৰ এইটো মতলব হ'ব লাগিব যে মই মোৰ যিটো বস্তু ভাল পাওঁ সেইটো বস্তু মই কৰিব চেষ্টা কৰিম, বেলেগৰ কথা মতে নহয় নিজৰ কথা মতে। কাৰণ নিজৰ হেপিনেছ বোলা বস্তু এটা আছে, নিজৰ যদি হেপিনেছেই নাথাকে তেতিয়াহ'লে কেনেকৈ আপুনি ছাকচেছ হ'ব পাৰিব। গতিকে সেইখিনি কথা ক'লোঁ, আপোনাৰ নাম অহা নাই নেক্সট আহিব, আপুনি এইবাৰ এটাত পোৱা নাই পাঁচটাত পাব, গতিকে আপোনালোকে চেষ্টা নকৰাকৈ নাথাকিব। আৰু আপুনি চাকৰি পোৱাৰ বাবে যদি অলপ কষ্ট কৰে সহজতে চাকৰিটো ল'ব পাৰিব, কিন্তু বেলেগৰ হোৱাৰ কাৰণে আপোনালোকে কেৱল
মানে দা নকৰিব, বেলেগৰ জ্বলন ফিল নকৰিব, আৰু আপুনি বেলেগক কুৱেশ্যন নুসুধিব। আৰু বেলেগকো কৈছোঁ, কাষৰ ওচৰৰ ল'ৰা ছোৱালীয়ে যদি কষ্ট কৰি আছে, তেওঁলোকে যদি কিবা পোৱা নাই, প্লিজ তেওঁলোকক বেয়াকৈ নক'ব, কাৰণ বহুত হাৰ্ড হয়, বহুত হাৰ্ড, মানে ইমান বেছি হাৰ্ড, সেইটো কুৱেশ্যনৰ এনচাৰ কাৰো তাৰ নাথাকে। ইমান ল'ৰা ছোৱালী কষ্ট কৰাৰ পিছত যদি মই ৰানিং কৰি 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 ফেইল কৰি আহোঁ, তেতিয়া মোক যদি সোধে এই একো কাম নাই, দৌৰিব নোৱাৰিলি, আরে ভাই ফিল্ডত মই গৈছো, তুমি যোৱা নাই, গতিকে মোক কুয়েশ্যনটো সোধার আগতে আপুনি কি কৰিছে সেইটো কৰক, সেইটো সোধক নিজকে। গতিকে এইখিনি হল কবলগা, আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকৰ লাইফত কিবা নহয় কিবা ৰাস্তা আছে। ভিডিওটো সকলোকে শেয়ার কৰি দিব নাপাৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে, মই জিতুমণি, জয় আই অসম।